আমাৰ জীৱনলৈ অহা প্ৰতিটো পৰিস্থিতিক আমি কল্যাণকাৰী বুলি ধৰিব লাগিব। আমাৰ জীৱনলৈ অহা প্ৰতিটো পৰিস্থিতিক যদি আমি কল্যাণকাৰী ৰূপত লওঁ, উদাহৰণস্বৰূপে মোৰ জীৱনলৈ হঠাতে এনেকুৱা ঘটনা আহিল যে মোৰ জীৱনৰ গোটেই গতিপথ সলনি কৰি পেলালে, আপোনাৰ জীৱনতো আহিব পাৰে। কিন্তু তাৰ পিছত যদি এটা ডাঙৰ কল্যাণ আছে বুলি যদি আমি ভাবি লওঁ, এটা বৃহৎ কল্যাণ যেন আমাৰ তাত সোমাই আছে যদি বুলি ভাবি লওঁ, তেতিয়াহ'লে কি হ'ব, সেই পৰিস্থিতিটো আমাৰ বাবে কল্যাণকাৰী হ'ব। উদাহৰণস্বৰূপে পৃথিৱীত যিমান আমি ঘটনা পৰিঘটনাৰ সন্মুখীন হওঁ, যিটোক আমি মানসিক কেতিয়াবা মানসিকভাৱে আমি অস্থিৰ হওঁ, সেই মানসিক অস্থিৰতাই কি কৰে আচলতে, আমাৰ সেই দুখ আপদ বিপদবিলাক বঢ়ায়। এটা সৰু টিপছ আছে যিটোৰ দ্বাৰা আপুনি সদায় বিজয়ী হৈ থাকিব পাৰিব। কেনেকৈ? আপোনাৰ ওচৰলৈ যোনেই যি পৰিস্থিতিলৈ নাহক কিয়, তেওঁক আপুনি যদি বেয়া পৰিস্থিতিলৈ আহিছে, উদাহৰণস্বৰূপে আপুনি নজনাকৈ আপুনি আশা নকৰাকৈ কোনোবাই আপোনাক খুব বেয়াকৈ কৈ দিলে, খুব বেয়াকৈ আপোনাৰ কথা ভাবি আছে, আপোনাক বিপদ আনিছে, তেওঁক যদি আপুনি ৰোগী বুলি ধৰি লয়, আমি শাৰীৰিক ৰোগ দেখা পাওঁ, জ্বৰ কাহ চৰ্দি দেখোঁ ন, কিন্তু আত্মাহতো ৰোগী হৈ আছে। গতিকে সেই ৰোগী আত্মাক কিহৰ প্ৰয়োজন? আমাৰ আশীৰ্বাদৰ প্ৰয়োজন। যোনে আপোনাক খং দিয়ে তাক ক'ব তুমি কল্যাণকাৰী আত্মা, তুমি জ্ঞানস্বৰূপ আনন্দস্বৰূপ আত্মা, তুমি শান্তস্বৰূপ আত্মা। দেই এনেকৈ যদি আপুনি সকলোকে আশীৰ্বাদ দিবলৈ আৰম্ভ কৰে, দেখিব লাহে লাহে আপুনি আপোনাৰ জীৱনৰ পৰা সকলো হতাশ বিষাদা সকলো শত্ৰু সকলো নোহোৱা হৈ পৰিলে আপুনি একেবাৰে সুন্দৰ জীৱন যাপন কৰিবলৈ আৰম্ভ কৰিব পাৰিব। অম শান্তি।